আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ আপুনি চাইছে দা ইউনিক অসমীয়া নলবাৰী কলেজৰ পিজি এডমিশনৰ মেৰিট লিষ্ট প্ৰকাশ পাইছে লগতে সেই মেৰিট লিষ্টত কি গাইডলাইনছ দিয়া আছে কি ডকুমেন্টছ লৈ যাব লাগিব সেই বিষয়ে মই আজিৰটো ভিডিঅ'ত আলোচনা কৰিম আৰু আপোনাক দেখাম যে মেৰিট লিষ্টটো কেনেকৈ ডাউনলোড কৰিব গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়া মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথম মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া হওক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এয়া দেখা পাইছে নলবাৰী কলেজৰ অফিচিয়েল ৱেবছাইট ইয়াত স্ক্ৰল ডাউন কৰিলে আপোনালোকে এটা অল নোটিছ বুলি পাব আৰু ওপৰত চাওক দিয়া আছে লিষ্ট অফ এপ্লিকেণ্টছ ইন MA ইন ইংলিছ একৰ্ডিং টু জিউ ৰেংক তাৰপিছত মেৰিট লিষ্ট MA ইন এছামিজ এনেকৈ দেখা পাইছে সো প্ৰথমতে মই ইংলিছৰটো ডাউনলোড কৰিম তো ক্লিক হিয়াৰত ক্লিক কৰাৰ পিছত যেটো মেৰিট লিষ্ট আছে হেয়া ডাউনলোড হ'ব তো ডাউনলোড হোৱাৰ পিছত মই আপোনালোকক দেখুৱাম যে তাতে কাৰ নাম আছে চাওক ডাউনলোড হৈ গ'ল এটো হ'ল MA ইন ইংলিছ নলবাৰী কলেজ নলবাৰী ইয়াতে এডমিশন ডেট বিলাক দিয়া আছে বাকি কি দিয়া আছে মই কৈ আছো তাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম যে মোৰ ব্লগ চেনেলত নতুন ব্লগ এটা আপলোড কৰা হৈছে লিংকটো আপোনালোকে ডেসক্ৰিপচন বক্সত পাব মোৰ ব্লগ চেনেলৰ লিংক লগতে ভিডিঅ'টোৰ ফাৰ্স্ট কমেন্টটো পাই যাব হেতু চাবলৈ অনুৰোধ জনালো যদি ব্লগটো ভাল লাগে তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰি থৈ আহিব আৰু ইটো চেনেল যদি সাবস্ক্ৰাইব কৰা নাই কৰি দিয়ক সো এতিয়া চাওক ইয়াতে ডেট অফ এডমিশন হ'ল 18 আগষ্ট ৰাতিপুৱা 11:30 পৰা ষ্টাৰ্ট হ'ব আৰু MA ইংলিছৰ এডমিশন ফিজটো 30,000 পাৰ ইয়াৰ অৰ্থাৎ বছৰি আপুনি 30,000 টকা দিব লাগিব 2 বছৰত টোটাল 60,000 টকা এডমিশন ফিজ যাব টোটাল সিট আছে 22 EWS ৰ কাৰণে দুটা ৰিজাৰ্ভ MOBC OBC ৰ কাৰণে তিনটা ৰিজাৰ্ভ HC ৰ কাৰণে এটা ৰিজাৰ্ভ STP ৰ কাৰণে দুটা ৰিজাৰ্ভ STH ৰ কাৰণে এটা ৰিজাৰ্ভ NC ৰ কাৰণে দুটা ৰিজাৰ্ভ আৰু আদাৰ ইউনিভাৰ্সিটিৰ কাৰণে দুটা ৰিজাৰ্ভ তাৰ পিছত বাকি যিখিনি সিট আছে কিন্তু আপোনালোকে দেখিলে এতিয়া হল যে এডমিশনটো কোত হ'ব ডিজিটাল ক্লাছৰুমত হ'ব এডমিশন আৰু ইয়াতে কিছু লিখিছে যে এপ্লিকেন্টস আৰ ৰিকুৱেষ্টেড টু ব্ৰিং অৰিজিনাল মাৰ্কশিট এণ্ড অল ৰিলেভেন্ট ডকুমেন্টস ফৰ ভেৰিফিকেশ্যন এট দ্য টাইম অফ এডমিশন এডমিশনৰ সময়ত সকলো মাৰ্কশিটৰ লগতে আন ডকুমেন্টস বিলাক লৈ যাব দিছে অৰিজিনাল ভেৰিফাই কৰিব এটা চাওক লিখিছে লিষ্ট অফ ষ্টুডেন্টস একৰ্ডিং টু জিউ ৰেংক মানে এইবিলাক ষ্টুডেন্টৰ নেম দিছে ৰেংক ওয়াইজ ফাৰ্স্টত নাম আছে আয়ুষ সিনহা ঋতুস্মিতা কলিতা জ্যোতি ডেকা হাইনা ৰামচিয়াৰী সুমন দেৱ এনেকে নামবিলাক পাব আপোনালোকে যিমান ষ্টুডেন্টে এপ্লাই কৰিছিল গোটেই ষ্টুডেন্টৰ নাম ইয়াতে দিছে এটা 136 লৈকে দিছে আৰু এটো ৰিমাৰ্কছত কিবা লিখিছে জিও এন্ট্ৰেন্স ৰেকৰ্ড নট ফাউণ্ড ইয়াৰ নামটো এন্ট্ৰেন্সৰ ৰেকৰ্ড নট ফাউণ্ড অৰ্থাৎ এন্ট্ৰেন্স দিছিল নে নাই সেইকাৰণে ইয়াতে এনেকৈ আহিছে সো এয়া হ'ল MA ইংলিছৰ মেৰিট লিষ্ট ইয়াৰ পৰাই সিৰিয়াল নাম্বাৰ ওয়াইজ নামবিলাক মাতিব আৰু সেই হিচাপে এডমিশনটো হ'ব তো সেই হিচাপে আপোনালোকে এডমিশন পাব টোটাল সিট আছে 22 অৰ্থাৎ সৰ্বমুঠ 22 জনে পাব জেনেৰেলৰ যিখিনি থাকিব সেইখিনি পায় তাৰ পিছত কোটা ওয়াইজ মেৰিট লিষ্টৰ পৰা ইয়াৰ পৰা নামবিলাক মাতিব গতিকে ইয়াতে ওয়েটিং লিষ্টৰ ব্যৱস্থা কৰা নাই যাৰ এডমিশন লবৰ ইচ্ছা আছে সকলোৱে এডমিশনৰ দিনা যাব লাগিব আৰু যাৰ কপাল ভাল তেওঁলোকে এডমিশন পাব আৰু বাকিখিনি ঘূৰি আহিব লাগিব তাৰ পিছত ইয়াতে আপোনালোকে পাব MA ইন এছামিজৰ মেৰিট লিষ্ট মই এটো ডাউনলোড কৰি আপোনালোকক দেখুৱাম সো এখনি ডাউনলোড হৈ গ'ল চাওক মেৰিট লিষ্ট অফ MA ফাৰ্স্ট সেমিস্টাৰ তাৰ পিছত দিছে এডমিশন ডেট দিছে 17 আগষ্ট টাইম হ'ল 10:30 AM ৰ পৰা 1:30 PM তাৰ পিছত নামবিলাক আপোনালোকে চাব পাৰিছে প্ৰথমতে নাম আছে জেউতি বৰ্মন তাৰ পিছত ৰূপালী নাথ কমল বেজবৰুৱা বৰ্ণালী সূত্ৰধৰ এনেকে নামবিলাক পাব আপোনালোকে সো ইয়াতে টোটাল সিট কিমান আছে কিনি দিয়া নাই হয়তো মই যেটো নলবাৰী কলেজৰ আগৰ ভিডিঅ'টো বনাইছো তাতে পাই যাব পাৰে মোৰো ভালকে মনত নাই কিন্তু 26 ষ্টুডেন্টৰ নাম ইয়াতে দিছে গতিকে ইখিনিয়ে আজিৰ ভিডিঅ'টো শেষ কৰিছো ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ সাগৰতে কিমান পানী কোনোবাই জানো জুখিছেনে
আকাশতে কিমান তৰা কোনোবাই বাৰু লিখিছেনে সাগৰতে কিমান পানী কোনোবাই জুখিছেনে আকাশতে কিমান তৰা কোনোবাই লিখিছেনে লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি মোৰ বুকু আছে ভৰি নাযাবা দেই পাহৰি মোৰ বুকু আছে ভৰি নাযাবা দেই পাহৰি জানজুৰি জিৰি জিৰি বৈ নদীৰে বুকুলে প্ৰেমৰ নদী উঠে ভাহি যেন ভেটা ভাঙো ভাঙো কৰে জানজুৰি জিৰি জিৰি বৈ নদীৰ বুকুলে প্ৰেমৰ নদী উঠে ভাহি এটা ভাঙো ভাঙো কৰে হিয়াতে মৰম উঠে উঠলি চিন্তামণি লময় আকুৱালি মৰমেৰে সাৱতি লময় আকুৱালি মৰমেৰে সাৱতি